গুৰুত কি এইখিনি বৰ্ণনা কৰিছে তাৰ আগতে মই ক'ব বিচাৰিছোঁ মহাপুৰুষ গুৰুজনাই যেতিয়া এই ভাগৱত শাস্ত্ৰ বৰ্ণনাৰ মাজেৰে আমাক আচলতে জীৱসমূহক যি উপদেশ দি গৈছে এই ভাগৱত শাস্ত্ৰত আমি কৈছোঁ যে এয়াই স্বয়ং কৃষ্ণ এই স্বয়ং কৃষ্ণই ইয়াক শাস্ত্ৰ গুৰুৰূপে আমাক উপদেশ দিছে আমাক গুৰু হিচাপে আছে আমি দৃশ্যমান গুৰুক দেখিছোঁ আমাৰ জগত গুৰু আমি জানো কিন্তু শাস্ত্ৰও গুৰু ঠিক তেনেদৰে ভগৱন্ত গুৰু গতিকে এই শাস্ত্ৰ গুৰু উপলক্ষে এই বুলি যে ঘোষা এজোপা আছে ভগৱাই ভালদৰে গতিকে এই আমাক শাস্ত্ৰ গুৰু উপদেশে শিষ্যক কৃপায়ে আমাক যত্ক উপদেশ দিব তাৰমানে বিশ্বৰভাৱে জমা দিলে কি কৰিব এনেকৈ যে কথা এটা আছে কাৰণ শাস্ত্ৰও গুৰু হয় শাস্ত্ৰৰ মাধ্যমেৰে যি হয় এই শাস্ত্ৰ নপঢ়িলে আমি কি কৰিব নোৱাৰিম এই স ৰূপী দেশত অস্ত্ৰ ধাৰণ কৰিব নোৱাৰিব সযোগস্ত শাস্ত্ৰ এই সেই কি এই সটোত অস্ত্ৰ যেতিয়াহে ধাৰণ হ'ব যেতিয়া আমি এইখিনি কৰিম আমাৰ জীৱনটোক বচাই ৰাখিবলৈ এই সটোক বচাই ৰাখিবলৈ আমি যদি কিবা এটা মনেৰেও বেয়া ভাৱ এটা ভাবোঁ তেতিয়াহ'লে জীৱনত গুণটো মনটো কয় যে আমাৰ দেহটো পোৱাত সটোৱে কৈ থাকো যেনেকে নহ'লেও অপ্ৰকাৰণতে হলেও আমাৰ দেহটোক এই সটোক বজাই ৰখা অস্ত্ৰবিধি শাস্ত্ৰ এতিয়া সেই সাজটোক আমি সেৱা কৰিছোঁ আজি কি কৈছোঁ আজি ইয়াত ধূপ ধুনাৰ সৈতে চাকি অভটিয়ে আমি এটা বাহ্যিকতাক আৰোহণ কৰি আমি সেৱা কৰিছোঁ কিন্তু কোনো কোনোৱে কিন্তু হৃদয়ৰো সেৱা কৰিছে কিন্তু বাহ্যিকতাটো এটা মাত্ৰ আভাসেই যে আমি এই সাজটোক আমি সেৱা কৰিছোঁ আৰু সেৱা কৰিছোঁ মানে কি আজিকালি হৈ আছে কেৱল সেৱা কৰি গৈছোঁ সেইটোতো হ'ব লাগে জানো সেৱা কৰা মানেই এইটো হ'ব লাগিছিল যে তোমাৰ কথাখিনি তুমি যি কৈছা মই তাকেই পালন কৰি দিম তাকেই মই জীৱনৰ ব্ৰত হিচাপে ল'ম কিন্তু আজিকালি সেৱা কৰাৰ মানে এইটোহে কেৱল কেনেকৈ সেৱা কৰে এখন হাতে কৰিম নে মই দুখন হাতে কৰিম হেঁ কোৱা অনুষ্ঠানত মই চাই থাকোঁ মই এনেই নিন্দা কৰা নাই কিবা কৰা নাই এইটো মোৰ মনৰ অনুভৱ সম্পূৰ্ণ মনৰ অনুভৱ কেতিয়াবা কাৰোবাক দেখোঁ একদম লাইন পাতি পাতি চাকিব জ্বলাবই লাগিব এতিয়া ভোক জ্বলাবই লাগিব বুলি ভাবি থকা হয় আমাৰ আৰু সেইটোকে আমি আধ্যাত্মিকত আম বুলি ভাবি আছোঁ আকৌ কাৰোবাক দেখোঁ কোনোবাই একদম স্মৃতিখিনি মেলি মেলিয়ে কৰিছে হে আকৌ কোনোবা ডেকা ল'ৰাকো দেখোঁ মই একদম এনেকৈ মুৱে চুৱে একদম থাকি ভুগি প্ৰাৰ্থনা সেৱা কৰিছে এইবিলাকতে গোট কৰি থকা হৈছে সেৱা কৰি পিনি কি কৰিছে চিঠা চাহ খাবলৈ গুচি যোৱা হৈছে সিংহ চাবলৈ গুচি যোৱা হৈছে তাত পাঠ হৈ আছে মন গ'লে পঢ়িব নপঢ়িব গালো বালো কিবা নিচিনা হৈ যদি অনুষ্ঠানটো আমি তাতেই ইটি পৰি গুচি গৈছে তাৰমানে কি হৈছে বজাৰখন বন্ধাকবি এটা আনিলো ৰান্ধনী যি বিঘা বনাওঁ এইটো বনাই দে ৰান্ধনীয়ে কি কৈছে বাকলিখিনি গুচাই আছে গুচাই আছে বন্ধাকবি ওলাইহে ওলাই গৈছে এতিয়া আমাৰ গাঁৱে নহয়ে লগৰে চৰাই ভাগৱত হৈয়ে আছে সাতদিন সাত ৰাতি হৈয়ে আছে ভগৱন্তক আমি নেপাওঁহে নেপাওঁ আমি ভাবি থাকো আৰু সেইবোৰ কৰিলে ভগৱন্তক পাম কিন্তু তথাপিও কোৱা নাই সেই বন্ধাকবি বাকলি গুচাই থকা নিচিনা হৈছে এতিয়া আপোনাক তাকে বুলি আপোনাৰ ভাবে নক'ব আমাক প্ৰশ্ন কৰি নিদিব তুমি পাইছা নিদি কিন্তু কথাটো কৈছ তাৰমানে যে এই অনুপ্ৰমটোকে ৰক্ষা হৈ থাকিলে আমি একে ঠাইতে হৈ ৰৈ আছো তাৰমানে আমি ভাগৱত পঢ়ি ভা কানুন ভাগৱত দিয়ক গৌ কান জ্ঞান উদ্ভৱ উদ্ভৱ বৰ কান বৈষ্ণৱ দি জ্ঞানত কানন তত্ব দৰ্শনত সকলোৱে কৰাটোৱেই নাই আমি ভাগৱত বুলি ভা শব্দতে ৰৈ থাকিলোঁ ভা হৈ পিনে কি হৈ থাকিলে ভাবুকিয়ে হৈ থাকিলোঁ ভাবিয়ে থাকিলোঁ আৰু ভাগৱত এনেকুৱা ভাগৱত পঢ়িছা তাত এনেকৈ গৈ সেৱা কৰি থাকিব লাগে এনেকে অনুষ্ঠানটো পাতিতে এনেকৈ পিন্ধি আমি চেলিফিকেইখনমান দিব লাগে হা এনেকৈ এনেকৈ হাৰি হাৰি দি আমি চাকি জ্বলাব লাগে এইবুলি আমাৰ ভাগৱত অনুষ্ঠান তাততো ক'লে বেলেগ নাই এইবুলি ভাবুকা হৈ আছে কিন্তু সেই ভাগৱতক আৰোহণ কৰি আমি ভাগৱতকেও আমি ভাবিব লাগিব কি ভাবিব লাগিব মই ক'ৰ পৰা আহিছোঁ পৰে যাম বা পৰণৰ দিশে আগবাঢ়ি গৈ থকা আমাৰ জীৱনৰ কৰ্তব্য কি সেই ভাগৱতটো এইকাৰণেই সৃষ্টি হৈছিলে আমি কৰি পেলালো কি আমাৰ যেতিয়া যেতিয়া হওক হওক কোনে কিবা এটা ভৰিব লাগিব সেইকাৰণে অনুষ্ঠানটো পাতি দিম বা কোনোবা হয় কাৰণ মানুহ মৰিব লাগিব নহয় কোনোবা জন্ম হ'ব লাগিব তেতিয়াহে ভাগৱত এইবোৰে হৈ থাকিলে কিন্তু ভাগৱত জানো আমাৰ জীৱন যাত্ৰাত চয়োগ হ'ব পৰাকৈ আমি জানো আজি অধ্যয়ন কৰিছোঁ আজি এই সদানন্দা দেহটোক অনুৰোধ কৰিব লগা কোনো কথাই নাছিলে যদিহে এই শাস্ত্ৰ গুৰুক অনুসৰণ কৰি যদি আমি প্ৰত্যেকেই অধ্যয়ন কৰিলোহেঁতেন আমি ইমান চহকী গুৰুজনে আমাক দি থৈ গ'ল এতিয়াও মই যদি বাছত আহি থাকোঁতে কৃষ্ণ সম্বোধন কৰি পিনে যদি কোনটো হয় অকণমানকে মোলৈ চাই সেইটো ক'ৰবাত আহিলোঁ এতিয়া হে কিন্তু এইখন গহাপুৰৰ দুজন মানে ঠাই এই শব্দটো ক'ব লাগিছিলে নেকি হ'বতো নালাগিছিলে মই কৃষ্ণক বাদ মোৰ কোনো অভেল নাছিলে কিন্তু মোক এতিয়া কৈ দিয়া হ'ল মই অৰুণেগৰ টাইম অলপ কিবা এটা গতিকে সেইকাৰণে কৃষ্ণ কৃষ্ণ কৈ পিনিয়ে ফুলৰ কথাটো পাতিছে তাৰমানে হা কিন্তু কৃষ্ণ বুলি কোৱা কথাটো কিন্তু আমাৰ অসমখনত বিশেষকৈ গুৰুজনাৰ জন্ম ঠাইখনত কিন্তু ইমান নাভূত মাছ নোহোৱা নালাগিছিলে বিশেষকৈ ডেকা ল'ৰাইটোৱেও যদি গুৰু কৃষ্ণক ই কৈছে এই কথাটোত কিন্তু ইমান নাভূত মাছ নোহোৱা হ'বনে লাগিছিলে কিন্তু এতিয়া সেউজ গৈছে কি কাৰণে কেৱল ভাগৱত বুলি আমি ভাবিছোঁ কি এই ক'ৰবাত যদি আমি ভাওনা চাবলৈ গৈছোঁ ডেকা ল'ৰাসকলে কেৱল অসুৰৰ জাতকেইটা চাবলৈ গৈছোঁ পুৰা ফালি দিছে জাৰি দিছে বুলি কৈ সেই বস্তুটোকে ইষ্টৰ ওচৰত ফালি গৈছোঁ আমি কিন্তু ভাওনা ধৰ্মবোৰ আমি গ্ৰহণ কৰা নাই কিন্তু আমি এইটোকো অনুসাৱন কৰা নাই সেই যেনেকৈ লং জম্প কৰি জাপ মাৰি জাপ মাৰি অশোকেইটা ওলালে শেষত যে সিহঁতক যে ভগৱানে যে তেনেকৈ নিপাত কৰি পেলালে যদি আমিও এনেকুৱা আমাৰ সংসাৰ যাত্ৰাখনত আমিও লংফ জম্প কৰোঁ আমিও যদি অকণমান খিৰিমিত দেহাটো লৈ বংগলৈ চোলাডা পিন্ধি আমাৰ শিৱসাগৰ টাউনখনত যদি লংফ জম্প কৰি বৰ ডাঙৰ বাৰু বায়েকৰ চাউণ্ডেৰে যদি আগবাঢ়ি যাওঁ এনেকুৱাকৈ যে আমিও যে নিপাত যাওঁ সেইটো আমি নায়ক ভাবা কিন্তু ভাওনাখন চাই সেইটো অন্ততঃ মনত দূৰ শক্তি আহিব লাগিছিলে সেইটোও নকা ভাল কিন্তু ভাওনা বুলি ক'লে আজিকালি হ'ল এই এইখিনি আকৌ বাকীখিনিতে কৰিব লাগে ভাল নালাগে গুৰুত্বৰ কি মহত্ব কি কথা সেইখিনি আজিলৈকে আমাৰ অসমীয়া সমাজত গ্ৰহণ কৰিবলগীয়া বা আমাৰ যুৱ প্ৰজন্মই জানিবলগীয়া কিবা কৰিবলগীয়া সেইবুলি থাকে গতিকে এই ক্ষেত্ৰতো আমাৰ যুৱ প্ৰজন্মৰ মাজত একো আহি যায় কিজানি এই লৰাটোৱে ইমান ভাগৱত পঢ়িছে কিবা কৰিছে কিজানি গুৰু ধৰ্মত তেওঁলোকে যদি বিয়া চিয়া নকটা টাইপৰ কিবা টাইপৰ কব নেকি লৰাটো এনেকুৱা টাইপৰ মানে কিবা কমিউনিটিৰ পৰা আহিছে নেকি এনেকুৱা বুলি কব কিন্তু সেনেকুৱা মানুহেহে ভোক লগে সেনেকুৱা মানুহেহে মানে ভাগৱত পঢ়ে একো কাম নাইকিয়া আমাৰ নিচিনা লৰাবোৰ একো কাম নকৰে নেকি লৰা ইমান পঢ়ি পাতি নেকি এনেকুৱাকে ইমান ৰাতিপুৱাই শুই উঠি গা ভাত নেকি লৰা মানুহৰ কাম নাইকিয়া এইবোৰ ভাবিছো মই যদি মই খুব সোনকালে মই পাই গা পা ধুই আহিছো মই ইমান সোনকালে গা ধুলাই যে তাৰমানে কৰি ল'ব লাগিব মই বাৰটা বজাতহে গা ধুম বা এটা খাই বৈ একেবাৰে পিনি একেবাৰে পাঁচ বজাতহে গা ধুন সেইটো মই কৰি ল'ব লাগিব এতিয়া কিন্তু মই কৰা নাই কিন্তু সেইটোকে কিছুমানে এচাকে ভাবি কিন্তু মাইকী মানুহে গা ইমান ৰাতিপুৱাই গা ধোৱা হে আমাৰ যুৱ প্ৰজন্মই সেই সৰণ লবলৈ নাহে শৰণটো ভাবি থাকে চাহ খোৱা শৰণ ভাত খোৱা সদন এনেকুৱা কিবা কিবি ভাবি থাকে সেইটো তাত গ'লেই কিন্তু শৰণকে সেইসকল যে নলয় যিসকল গুৰুদ্ৰোহী যি আনৰ কথা গুৰুত্বই নিদিয়ে যি পিতৃ মাতৃৰ কথা গুৰুত্ব নিদিয়ে নিদিয়েই যি বয়োজ্যেষ্ঠ সন্মানীয় ব্যক্তিসকল সেইসকল আছে সেইসকলৰ কথাও গুৰুত্ব নিদিয়ে আকৌ এনেকুৱা আছে যিসকলে মানে ব্ৰহ্ম জ্ঞানী ব্ৰহ্ম জ্ঞানীসকলে আকৌ কৰ্মলৈ দিছে কাৰণ তেওঁ ব্ৰহ্মক তেওঁ শিলই তাৰমানে তেওঁ লগ কৰিবই পাৰিব গতিকে তেখেতক ইমান আনুষ্ঠানিক শৰণৰ প্ৰয়োজন নাই কিন্তু আজি আমাৰ যুৱ প্ৰজন্মৰ মাজত বা আমাৰ সমাজ ব্যৱস্থাত বৰ্তি থকা সাধাৰণতে চিন্তাধাৰাটো এইটো হৈছে যে উৰি যোৱাৰ ভিতৰত মই এৰোপ্লেইন হেলিকপ্তাৰবোৰ নাখাওঁ চাৰি থেদিয়াৰ ভিতৰত মই এইবোৰ টেবুল চকী এইবোৰ নাখাওঁ তাৰ বাদে মই চব খাব লাগিব নহয় সেইকাৰণে মই কৰ্ম লওঁ গতিকে আৰু একো আহি গৈছে একদম খোজ কৰিলে গা ধুব লাগিব গতিকে কেনেকুৱা ধৰণৰ মনোভাৱ আহি গল যি শৰণৰ প্ৰক্ৰিয়াৰে ভগৱন্তক পাব পাৰি ভগৱন্তক জানিব পাৰি সেই বস্তুটোক আমি কিয় ইমান ক্ৰিটিকেল কৰি আছো আৰু শৰণ ভজন ললো বুলি আমাৰ কিয় আমাক অৱজ্ঞা স্মৰণে চোৱা হৈছে বিশেষকৈ যুৱ প্ৰজন্মক আমি আমি কিবা পিতৃ মাতৃও দূৰ কৰিছো নেকি আমি কৈছো নেকি যে তোৰ আহিব পোৱা নাই যাব হোৱা নাই নাহিলেও হ'ব ঘৰতে অনুষ্ঠান এটা কৰিছোঁ নহয় তই নাথাকিলেও হ'ব দে ইমান কাম নাই ভকতেহে কৰিবহি তাৰমানে ভকতক ঠিকা দিছিলোঁ তাৰমানে আমি ভকতে কৰিছিলোঁ কামটো তেনেকুৱা ধৰণৰ হৈ আছে কিন্তু তাৰ লগত আমি সংযুক্ত হ'বলৈ পোৱা নাই সেই সংযুক্ত নোহোৱাৰ কাৰণে আমাৰ আমি পাইছোঁ কাৰোবাৰ মাকে এগৰাকী বোলে ৰুমতে গেলি গুচি নাইকিয়া হৈ গৈছে গোটেইক দিলে একেটা ঘৰতে থাকে পিতে কৰি আগে গমেই নাপায় তাৰমানে কি হয় এইবোৰ কথা আমিতো জানিব লাগে আমি জীৱশ্ৰেষ্ঠৰ পৰা আমি জীৱশ্ৰেষ্ঠৰ পৰা আমি হয় আমি নাজানো কি এই ভগৱন্তক ভক্তি কৰিবলৈ আমিতো আগবাঢ়িব লাগিছিলে কিন্তু আগ নেবাঢ়িলো কিয় আগ নেবাঢ়ি পিনি আমি কেৱল ভকতৰ ক্ষেত্ৰখনত কেৱল এই খোৱা কামনা শিল্পীতে কৰি থাকিলোঁ ভগৱন্তক ভক্তি নকৰাক কথা কিছুমান কৈছে যে এই ভকতি নক ভগৱন্তক ভকতীৰ ক্ষেত্ৰত আৰোহণ কৰিবলৈ আমি জানো ভগৱন্তক ভক্তি কৰিলে ভগৱন্তক পায় কিন্তু কি হ'ল ভগৱন্তক ভক্তি কৰিলে যদি ভগৱন্তক পায় তেতিয়াহ'লে যদি ভয় যদি সকলো নাইকিয়া হৈ যায় তেতিয়াহ'লে ভগৱন্তক কিয় ভক্তি নকৰে মানুহে কিয় আজিলৈকে কিয় দূৰ ভক্তি হোৱা নাই কিয় বা কি কাৰণে আমাক এই ভগৱন্তৰ ক্ষেত্ৰত আৰোহণ কৰাৰ ঠাইৰ পৰা আমাক বঞ্চিত কৰি ৰখা হৈছে কাৰণ আমি কি হৈছোঁ অতি গৃহবাসী হৈ গৈছোঁ অতি গৃহবাসী হৈ বিষয়ত আশপতি হৈছে আশপতি হোৱাৰ কাৰণে আমি ভগৱন্তৰ ক্ষেত্ৰত আৰোহণ কৰিবলৈ আমি আগবাঢ়ি যাব পৰা নাই গতিকে এই কথাটো ৰমাৱলীত কৈছে এনেদৰে ইৰাম ইন্দ্ৰিয়ৰ সুখে আশা পাতি হৈ থাকিলোঁ আশা পাতি হৈ পিনি আমি কেৱল আগবাঢ়ি যাবলৈ বিচাৰিছোঁ মাত্ৰ খাওঁ পিও মজ কৰোঁ ফূৰ্তি কৰোঁ এইটো আমি জীৱন কিজানি আৰু বা আমি কথা পাতোঁ আমাৰ বন্ধু বন্ধৰ মাজত কথা হয় কিজানি আৰু আছে মানুহ ক'বলৈ পাওঁ বা নাপাওঁ গতিকে যি কাম কৰিব লগা আছে এতিয়াই কৰিলোঁ গতিকে নাপাবও পাৰোঁ কিন্তু আমাৰ প্ৰাৰ্থনাটো এইটোহে আছিলে সেই ভগৱন্ত মই মাতৃগৰ্ভত ইমান জালা যন্ত্ৰণা খাই মই ইয়াত বন্দী হৈ আছোঁ বন্দী হৈ গৈ তুমি মোক ইয়াত মাত্ৰ মুকলি কৰিলে মই তোমাকেই ভজি দিম কিন্তু মায়াত খোৱা মায়া খোৱাৰ লগে লগে আমি টেমা টেৱাকে কান্দিলোঁ আৰু তাৰ আমাৰ সেইটো সকলোখিনি পাহৰি আহিলোঁ যদিও আমি এই শাস্ত্ৰটো উপদেশে আমাৰ কিছুমান শাস্ত্ৰটো হিচাপে কৃপাৰ ফলত আমি কিছুমান উপদেশ পাইছোঁ সেই উপদেশখিনিকো আমি ৰাজ্য কৰিবলৈ অসমৰ্থ হৈ পৰিব মাত্ৰ কি হৈ পৰিলে আমি অন্ধকোপত পৰিযটনা হৈ পৰিছোঁ আৰু তেনেকুৱা মায়াৰ গশৱৰ্তী হৈ পিনি আমি কি হ'লোঁ আমি নিজে বন্দী হৈ থকা গৰু নিৰ্বাচন কৰি আকৌ তেওঁকে গছনা কৰি পিনি আমি আগবাঢ়ি যাব লাগিছিল আৰু যদি মোকো হাত দুখন বান্ধি থয় আপোনাকো বান্ধি থয় দুইজনে দুইজনৰ মুখলৈ চাই যদি কৈ থাকোঁ যে আমাক মোক মুকলি কৰি দিয়াচোন কোনেওতো নোৱাৰে কৰিব গতিকে আমাৰ গুৰু নিৰ্বাচনী সঠিক আমি সেইকাৰণে আমি যি গুৰুকে আভাৰ আৰু গৰু গ'লে এখন জুতিক বুজাইছিলে সেই জুতিক পাবলৈ পৰা নাই যদি আমাৰ লাভহে হোৱা নাই আমি পানী ৰাখি কেইটাই লাভ কৰা যদি আৰু এমো উপায় হোৱা নাই ইমান বহিছোঁহে বহিছোঁ ইমান জপ কৰিছোঁ ইমান হেৰি কৰিছোঁ ভগৱন্তক পাব পৰা নাই কি কাৰণে গতিকে তেনেকুৱা ধৰণৰ কথা হৈছে আৰু এই অজ্ঞাধীসকলেহে বোলে ভগৱন্তক নভজে যিসকলে নিজক নাজানে মই তুমি ক'ৰ পৰা আহিছোঁ ক'লৈ যাওঁ এই কথাখিনি যদি নাজানে এইসকলেহে ভগৱন্তক সহজে বাকী ভগৱন্তক ভজিব পৰাকৈ কি হৈছে সকলোৰে সামৰ্থ্য আছে কিন্তু তাৰ বাদে বাকী জীৱসমূহৰ নাই কিন্তু সেই জীৱসমূহক কিন্তু কৃপাহ কৰিছে ভগৱন্তে যে তুমিও এদিন পাবা যোৱা তুমিও মানুহক সেৱা কৰা মানুহকেই তুমি হা শস্ত্ৰতা কৰি যাও তুমিও এদিন এই ঠিক কৰা বৰ্ধন কৰিব পাৰিবা বুলি কিন্তু আমি আকৌ বিক্ৰয় হৈ থকাৰ কাৰণে আমি ইয়াৰ পৰা ওলাই যাব পৰা নাই এই বিক্ৰয় হৈ থকা উদাহ এটা সাধু আছে যে ষষ্ঠভ কৰি যি দেশত আঠটা তাজ আছে তেখেতে এজন ৰজাৰ ঘৰত যজ্ঞ কৰিবলৈ গৈছে যজ্ঞ কৰিবলৈ তেখেতক মূল মানে যাজত হিচাপে নিমন্ত্ৰণ কৰিছে যজ্ঞ কৰিবলৈ গৈ তেখেতে যজ্ঞ কৰিবৰ সময়ত তেখেতক এনেকৈ যেনেকৈ আমাক ক'লে আজি প্ৰাদ্যবিলাক মানুহে আহিছে পঢ়িবলৈ সেৱা জনাইছোঁ অনুৰোধ জনাইছোঁ তেখেতক সেৱা জনাইছে তাৰপাছত তেখেতে কি কৰিছে তাতে ৰৈ পিনি এটা ফুটাতে ধৰি পিনি ৰৈ আছে তেওঁ কৈছে ৰ'বা আকৌ যাম নহ'লে যাবই পৰা নাই মোক খুটা টেন ধৰি আছে বুলি চবেই দেখিছে বোৱা কি আছো কথাবিলাক কৈ আছে আপোনালোকে খুব সূতাতে হৈছে আপোনাক সূতাতে আপোনাক ধৰা নাই আকৌ বহুত ফুটাটো ধৰি আছে গতিকে তাৰ মাজে আমাক দেখাইছে আমি বিষয়বিলাকে আমাক ভৰি নাথাকে আমিহে যিমান লাগে আৰু লাগে আৰু লাগে বিষয়বিলাকক আমি কি কৰি থাকো আৰু সেইকাৰণে আমি বিষয়ৰ পৰা উদ্ধাৰ পাবলৈ চাই মেলি আমি কি হৈ যাওঁ বিষয়ত আমি আপতিহে বাঢ়ি থাকোঁ গতিকে আমি বিষয়ৰ বিষয়ে কওঁতে এই কথা নহয় আমাৰ যে কেৱল বিয়া পতাটো বিষয় নহয় কেন্দ্ৰ আমাৰ ডেকা বিয়া পতা থাকে বিষয় বুলি ভাবিছে নহয় নহয় বিষয় মানুহ সকলো যি কামত অতিৰিক্তভাৱে লাগি থাকে অতিৰিক্তভাৱে লাগি থকাৰ যিটো তাৰমানে সেইটো বিষয় আচলতে এই বিষয়টো আমি আমি কৰ্মগ্ৰন্থ হিচাপে আমি এৰাৰ যি প্ৰবন্ধ থাকে সেই প্ৰবন্ধবিলাক কৰিবলৈ আমি সাধুৰ সংগ অৱৰ্তাৰীৰ্তনৰ পৰা কৰি আছা সেইটো কথা হ'ব লাগিব ইয়াত কৈছে তোমাৰ বাক্য গুৰুৰ নেৰুক তোমাৰ গুৰুৰ নাম তোমাৰ কথা প্ৰকৰ্ণে কৰোক বিশ্বাস ভকতৰ এইটো প্ৰাৰ্থনা হৈছে ৰাম জৈতে বাক্যবিলাক এনেকুৱা হওক সেই নহওঁ ভগৱন্ত মোৰ বাক্য সদায় তোমাৰ নামকেই লওঁ তোমাৰ নামতেই মই যেন অৱকাশন কৰি তোমাৰ মনোনামিকেই অবিৰামভাৱে মই শ্ৰৱণ কীৰ্তন কৰি মোৰ কৰ্ণৰ বছে হিয়াতক প্ৰৱেশী হৈ দুবাসনা হৰে সংস্কাৰ দৰে মোৰ অন্তৰৰ মূল কলমখবিলাক নাইকিয়া হওক অন্তৰৰ কলমখিনি নাইকিয়া হ'লেহে আমাৰ কি হ'ব বাহিৰত আমি পবিত্ৰ হোৱাৰ ভাৱটো আমি দেখাই দিব পাৰিম আমি আপুনি কিবা এটা কথাটো আমি আহি থকা কিবা এটা পাতিছো যেনেকে নহ'লেও কিবা নহ'লেও বোলে আমাৰ আচল চৰিত্ৰটো কেতিয়াবা ওলাই পৰে তাৰমানে কি আমাৰ হৃদয়ত যিটো আছে সেই চৰিত্ৰটো কেতিয়াবা ওলাই পৰে আমাৰ হৃদয়ত যদি পবিত্ৰ মানুহ নাইকিয়া হৈ থাকে যদি তাঁত কিবা অত্যন্ত কিবা বেয়া ভাৱে ক্ৰিয়া কৰি আছে সেই ভাৱসমূহেও প্ৰকট হৈ পৰে কেতিয়াবা গতিকে এই ভাৱবিলাক আমাক কেনেকৈ নাইকিয়া কৰি থাকে দাঁত চেম্পুও নাইকিয়া নকৰে চান চুলিকোৰো নাইকিয়া নোৱাৰে কিন্তু এই কৰ্ণ পথে ভকতৰ শিয়াতৰ প্ৰকৃতি হেৰি জলত উপাসনা হয় সমস্তৰ আৰু জেহে ন শৰতকালে এনেকৈ জলৰ যতে কৰ্ম জেহে ন শৰতকালে স্বভাৱতে নিৰ্মল হয় মূল্যতে গতিকে এনেকুৱা নিচিনাকৈ গতিকে যেনেকৈ শৰতকালটো অহাৰ লগে লগেই গৰু পূজাত থকা পানীখিনিও অক্টম সৎকীয়া হৈ থাকে আমিও এই সাধু সংগ্ৰি অহাৰ লগে লগেই অহাৰ লগে লগে কথা শুনোতে শুনতে শুনোতে শুনোতে আমাৰ হৃদয়ত তেনেকুৱা হৈ থাকিব কিন্তু আজিকালি কৰ্ণ পথে প্ৰৱেশ কৰিবলৈ নিদিলো কৰ্ণ পথে শুনিলো ইহঁতৰ মোৰ কাণে শুনিলো বাঘলাই দিলো এনেকুৱা হৈ গল গতিকে সেই সিয়াত প্ৰৱেশ কৰিবলৈ নিদিয়াৰ কাৰণে আমাৰ এইটো বস্তু হৈ আছে ষষ্ঠে মই থাকুক তোমাৰ কৰ্ম কৰি মনমৰ থাকুক তোমাৰো পাৱে কিন্তু ষাঠিখন কেৱল তোমাৰে কৰ্ম কৰি থাকক মোৰ ষাঠিখনে আমি কওঁ আমি আমি গৃহ গৃহস্থি হৈ কিবা হৈ আমি কৰ্ম কৰিবই লাগিব কিন্তু তোমাৰ কৰ্মৰ কাৰণেও যাতে আগবাঢ়ি থাকে আজিকালি সেই কৃষ্ণ কোৱা নিয়ম বনাই গৈছিলে কৃষ্ণ কওঁ অৰ্থাৎ কালি যে পৰহি মোৰ কোনোবাই কলেজতে কৈছে নেকি মই তেতিয়া তাক মই বন্ধুমূলক ভাৱে সুধিছো স্বয়াম কৰিলে কৃষ্ণ কৰিলে মই বুজিও নেপালো কৃষ্ণক কবলৈ আকৌ কিছুমানে আমি মুঠেদি নেদে কৈ দিওঁ আমি সেই কুকুৰকে মানে কয় সেইটোও নাজানো কিয় তেনেকুৱা নিচিনা হৈ যায় আমি মানে কৈছো কি হয় এটা কৈ মেলি খাবলৈ কিবা কৰি পেলাই বাটে কথা কোনোবাই যদি কৃষ্ণ কৰি থৈ লাজ লাগে ইমানে কৃষ্ণ কৰিছে তাইতো কিবা জ্ঞান নাই নেকি ভাবো এনেকে বুলিও ভাবো আমি কেতিয়াবা কিন্তু ইয়াত কৈছে যে মোৰ বাক্যটো তোমাৰ তোমাৰ নাম সেই স্মৰণ হওক মোৰ নাট কৃষ্ণ তোমাৰ কৰ্ম কৰক আৰু মন মোৰ একেবাৰে তোমাৰ পাওক তোমাৰ চৰণে স্মৰণ কৰি থাকক এতিয়া স্মৰণৰ স্মৰণ কেনেকে কৰিম এতিয়া আমাৰ ডেকা ল'ৰাটোৱে ক'ৰবাত ডিঙু চাৰিআলিত হওক শিৱসাগৰত হওক কলেজত হওক ছোৱালী এজনী দেখিব দেখি পিনি আহি পিনি ঘৰত ছোৱালীজনী দেখি পেলাই এনেকুৱা আছিলে এনেকুৱা আছিলে কিবা কিবি তেনেকে মনত পেলাব তাৰমানে মনত কেনেকে পেলাব তেওঁ দেখিছে আকৌ দেখাৰ কাৰণেহে স্মৰণ কৰিব পাৰিলে এতিয়া আমি ভগৱান কেনেকৈ কেনেকৈ দেখিছো এতিয়া স্মৰণ কৰিবলৈ স্মৰণটোতো আমাৰ নহ'ব গতিকে এই স্মৰণটো আমাৰ কি হ'ব এটা আধ্যাত্মিক বিষয় সেই স্মৰণটো আমাৰ কেৱল ভকতৰ সংগত কথা শুনি শুনাৰ পাছত সংশয় বুজাৰ পাছত তাত আমি অনুভৱ কৰিব লাগিব হা পুৰুষৰ আত্মবোধ জাগিব লাগিব আমাৰ যি আত্মবোধ লোক আছিলে আত্মবোধটো জাগিব লাগিব আত্মবোধ জগাৰ পাছতহে ভগৱন্তক আমাক দেখা যোৱা কিন্তু আমাক হয় আমি যদিও আমি কিবা আমি সদায় ৰূপ ধ্যান কৰোঁ কিবা কৰোঁ আমাৰ সত্য মানে কেতিয়াও ভগৱন্তে আমাক আমাক চিৰ চিৰ মূৰ্তিটো আমাক মানে আহি প্ৰকট হৈ নিদিয়ে আমি আজি আমি সজনীয়াসকলে ক'ব পাৰি মই সদায় ৰূপ ধ্যান কৰোঁ ভগৱন্তৰ গোটেই চৰণৰ পৰা কষ্ট কৰি যিখিনি কৰোঁ মই তাৰ মাজতে মই ভগৱন্তক মই এটি হ'লো চিৰ পোৱাব পাৰিছোঁ কিন্তু নহয় কেতিয়াও নোৱাৰে বা ভগৱন্ত তেনেকৈ আহিব নোৱাৰে নাহেই কিন্তু আহিব তেনেকেই প্ৰহ্লাদে কৰাই দিছিলে প্ৰকচ তেনেকৈ চবে আনি কৰাই দিছিলে সেই সুদৃঢ় বিশ্বাসটো আহিব লাগিব সুদৃঢ় বিশ্বাসৰ দ্বাৰা একনিষ্ঠভাৱে যি সত্যাসত্যা আহিছে শৰণটো সেই শৰণৰ মাজেৰে আহিব লাগিব আমাৰ আকৌ এতিয়া চেনেক পেনেক বিশ্বাস হৈ থাকিলে আজি আমি ভাগৱত পঢ়িছিলে পঢ়িছোঁ কাইলৈ আমি ভাগৱতৰ বিপৰীত কৰ্ম এটাই কৰি থাকিলোঁ কিন্তু তাৰ পৰা কিন্তু সমাজৰো লাভ নহ'ল নহ'লেই বৰঞ্চ তাৰ দৰে যে এই যে কিবা পাপ বাঢ়িলহে তেনেকুৱা নিচিনাই হয় জানি কৰা পাওক নজানি কৰা পাওঁ এটা পাৰ্থক্য থাকে গতিকে আমি যদি ভাগৱত বস্তু ধাৰণ কৰিছোঁ ভাগৱতক সেৱা কৰিছোঁ ভাগৱতৰ কথা মতে আমি আগবাঢ়িম সেইকাৰণে ইয়াত সেই ভকত ৰূপী যি গুৰু কুবেৰ মন্দনে পুনৰবাৰে সেৱা কৰিছে সমস্ত ভূততে তুমি আছা জগন্নাথ আশমাক ভাকুক মূৰৰ মাছ তোমাৰ কক্ষু চাউক অক্ষ শুনি হৰি নাকৈ বলি লাগে গতিকে তোমাৰ চৰণতে যাতে মই বৰ্ণনা কৰিব পাৰো এই কথা চান্দালিনীয়েও কৈছিলে তোমাৰ চৰণহে মই বৰ্ণনা কৰিছিলো যাতে মোৰ জয়ী জন্ম লভূমে আপোনাৰ কৰ্মৰ প্ৰতি আমি সদায় আপোন নিজৰ নিজৰ কৰ্মৰ দ্বাৰাহে আমি জন্ম লাভ কৰি থাকো নিজৰ নিজৰ বেয়া কৰ্ম হওক ভাল কৰ্ম হওক ইয়াৰ মাজেৰেহে আমি জীৱনত আগবাঢ়ি গৈ থাকো আৰু তেনেকুৱা এটা ৰূপ পাওঁগৈ যেনেকে জ্বৰাৰ ঘৰতে নিজৰ কৰ্ম ফলতেও হৰিণা জন্ম পালে যেনেকে এইজন পটককে পানী চামটো বিশ্বাস কথা ভাবি থাকোতে থাকোতে নাৰী হৈ নাৰীৰ কথা ভাবোতে থাকোতে তেনেকুৱাকে পুৰঞ্জল হয়নে এনেকুৱাকে আহি থাকিব গতিকে আমাৰ এই ভাৱনাবিলাক এতিয়া কি হৈছে ভগৱন্তক আমি ৰাতিপুৱা ধৰি ইয়াত কাইলৈ পৰা সেৱা অৰ্চনা হব আমি সেৱা কৰিম হয় আমি কাৰ্যিকভাৱে আমি সেৱা কৰিছো আমি ৰাতিপুৱা আমি ধুতি চুৰি আছে তেনেদৰে সেৱা কৰিছো কিন্তু আমি কাৰিকভাৱে উপস্থিত আছো আমি এনেকে মহিলাসকলে টীকা পেলাই কৰিছে পুৰুষে আঁঠু পেলাই কৰিছে এই নিয়মবিলাকৰ মাজতে আমি সেৱা কৰিছো কিন্তু এই সেৱাটো কিন্তু আমাক গ্ৰহণ নকৰে আমাক গ্ৰহণ কৰিব মনৰ ভাৱটো হেনো আমি মনৰ ভাৱনাৰ যোগেদিহে কিন্তু আমি এটা বিৰাট কাৰ্য সম্পাদন কৰিব পাৰোঁ মনৰ ভাৱনাৰ যোগেদি কৃষ্ণ জন্ম হোৱাৰ লগে লগে বসুদেৱ দেৱতীয়ে কিবা কিবি ধেৰ ঘূৰা ডান দিছে সোণ দান দিছে কিবা দান দিছে বহুত কৰ্ম কৰিছে ভাৱনাৰ যোগেদি মনৰ ভাৱনাৰ যোগেদি এগৰাকী মাতৃয়ে তেওঁৰ গৰ্ভত থকা সন্তানক জন্ম দিব পাৰে আচলতে এজন মায়ে মহিলাসকলে বা মাৰ মাতৃসকলে সন্তান জন্ম দি দিয়ে তেওঁৰ যি মনৰ ভাৱ সেই মনৰ ভাৱ এটাক জন্ম দিয়ে সেইকাৰণে যেতিয়া সন্তানসমূহ বা হয় কিবা হয় তেখেতসকলক কয় বেয়া বেয়া মানুহবোৰ আনিবি এলাহ কৰি নাথাকিবি সদায় শুই নাথাকিবি ভগৱ্যৰ কথা শুনি থাকিবি সদায় ভাল খাদ্য খাবি ভাল কথা শুনিবি বেয়া কথা আলোচনা কৰি তাৰমানে কি সেই কথাবিলাক আলোচনাৰ লগে লগে আমাৰ প্ৰভাৱ পৰিব তাৰমানে আজি আমি মাধ্যভৰ সন্মুখত আজি লৈছোঁ তাৰ এটা প্ৰভাৱ পৰিছে যিসকল প্ৰসংগ বুলি কৈ দিয়া হয় সেই শব্দবিলাকৰ দ্বাৰা আমাৰ কি হৈছে একো একোটা প্ৰভাৱ পৰিব যেনেকে শব্দৰ প্ৰভাৱ হ'ব এনেকুৱাকে আপোনাক আজি যদি মই এই আসনখনৰ পৰাই যদি মই কিবা এটা যদি কৈ দিওঁ আপোনাৰ বেয়া বয়সে যদি কিবা এটা কৈ দিওঁ আপোনাৰ টিকিছ পিকিছ খং কৰিব মই বোলো আপোনাক মাৰ মাৰি দিয়া নাছিলোঁ কিন্তু মই মানে মুখেৰেহে মই শব্দটো কৈছিলোঁ কিন্তু আপোনাৰ খং উঠিবলগীয়া কি হ'ল আজিচোন ইখন আমাক যদি আমেৰিকাৰ ৰাষ্ট্ৰপতিয়ে যদি আমাক ভাৰতক উদ্দেশ্যি যদি কিবা এটা কৈ দিলে তেতিয়া আমাৰ ইণ্টাৰনেটত আহি বস্তুটো পাই গ'লহি বজাৰত আমাৰ ইয়াত টিকিষ্ট পিকিছ খং উঠিলে আৰু পাকিস্তানে যদি ক'লে আৰু আৰু চেচি থাকিব হা গতিকে পাকিস্তানটো আজন্ম শব্দ গতিকে সেইটো যে আমাক বেয়াকে কৈ দিয়ে আমাৰ মানে আৰু কম থাকিব তেতিয়াহ'লে এই শব্দ ব্ৰহ্ম এই শব্দবিলাক যে আমি কৈ আছো ভাষাও এটা বিজ্ঞানগত পদ্ধতি হয় পদ্ধতিগতভাৱে ভাষাক সৃষ্টি কৰা হৈছে এই ভাষাবিলাক আমাৰ এনেই সৃষ্টি নাই কৰা এই ভাষাৰ জৰিয়তে ভাগৰ জৰিয়তে ভাষাৰ জৰিয়তে কি হৈ গৈছে আমি শব্দবোৰ কোৱাৰ লগে লগে আমাৰ এটা এটা প্ৰভাৱ পৰিছে আপোনালোকে জানেনে ছাই পঢ়াসকল জানিব যেনেকৈ কুমাৰণীবিলাকে নিজে জন্ম নিদিয়ে তেওঁলোকৰ কুমাৰণীবিলাক সেইটো আমাৰ একদম প্ৰায় অনুভূতি কিন্তু তেওঁলোকে সেই কুমাৰণী মাহটো সাজি তাতে পোক পোৱা বোৱা আদি গোটাই লৈ পিনি কোন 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 কথে এটা ভাষাত কি কি কয় কয় আৰু কি কি মন্ত্ৰ মাতে মাতি কুমাৰণী হওঁ কুমাৰণী হোৱা একেষাৰ কথাকে কয় কওঁতে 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 সেই ভয়তে কুমাৰণী ভূমিটো ভূতি গতিকে আমি যদি ভগৱন্তৰ কথা শুনিছোঁ শুনি থাকিম শুনি থাকিম আজিও শুনিম অহাবাও শুনিম এই গৃহস্থ যদি আকৌ যদি পৰিকল্পনা কৰে প্ৰতিষ্ঠা দিৱস আমি আকৌ অহাবাও পাতিম এনেকৈ এনেকৈ যদি পৰিকল্পনা কৰি যদি বছৰে বছৰে দিনে দিনে শুনি থাকোঁ শুনি থাকোঁ ৰাতিপুৱা যদি কৰি থাকোঁ তেতিয়াহ'লে আমাক দি ক্ৰীড়া নকৰিব নেকি নিশ্চয় কৰিব কিন্তু মাত্ৰ কপটতা থাকিব নালাগিব অকপটভাৱে আমি ইয়াক গ্ৰহণ কৰিব লাগিব